নমস্কাৰ বন্ধুসকল, মোৰ নাম গোপাল কৰ্ম। আপোনালোকে চাই আছে এতিয়া বৰ্তমান টেকাল বাছৰ ইউটিউব চেনেল। বন্ধুসকল, আজিৰ ভিডিঅ'টো মই আপোনালোকক এটা এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং বঢ়িয়া ফেক্টৰ ওপৰত ভিডিঅ' দি টপিকটো লৈ আছোঁ, যিটো নেকি বিষয়ে জানিবলৈ হ'লে আপোনালোকে আজিৰ ভিডিঅ'টি সৰ্বপ্ৰথমৰ পৰা শেষলৈকে ভালধৰণে চাব লাগিব। তেনেহ'লে ব'লক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, আমি যিবিলাক নেকি মানুহ হয়, আমি মানুহবিলাক কি হৈছে, কাৰেণ্টত যদি লাগোঁ তেনেহ'লে আমি শ্বৰ্ট হৈ যাওঁ। কিন্তু কিয় চৰাই চিৰিকটি নতুবা বেলেগ কিছুমান এনেকুৱা ধৰণৰ জীৱ জন্তু আছে যিবিলাক নেকি শ্বৰ্ট নকৰে, কিন্তু আমি মানুহ কিয় কাৰেণ্টত যদি লাগি যাওঁ শ্বৰ্ট কৰোঁ, নহয় জানো? কিন্তু এই যিটোৱে নেকি শ্বক কৰে, কাৰেণ্টে শ্বক কৰে, এই কাৰেণ্টে শ্বক কৰে কিছুমান আমাৰ মানে কি দেহত এনেকুৱা ধৰণৰ কিছুমান বস্তু আমাৰ সোমাই আছে যিবিলাকৰ কাৰণে আমাৰ মানুহৰ দেহাটো কাৰেণ্টত শ্বক কৰে। এতিয়া আমি যদি চোৱা যায় আমাৰ দৈনন্দিন জীৱনত, আমি ভাত পানী শাক যিয়ে নাখাওঁ কিয় নতুবা শুকান বস্তু খাওঁ, এই সকলোবিলাক বস্তুতে কি আছে, ভিটামিনৰ উপৰিও পানীৰ পৰিমাণ থাকে, নহয় জানো? আৰু আমাৰ যিটো নেকি শৰীৰ হয়, আমাৰ শৰীৰটো পূৰা পানীৰে ভৰপূৰ। পানীৰে ভৰপূৰ মানে 60% নতুবা 70% আমাৰ শৰীৰত পানী থাকে। কিন্তু এতিয়া আপোনালোকে এটা কথা জানেনে, যে পানীত যদি কাৰেণ্টৰ ৱায়াৰ এডাল লগাই দিয়া যায় শ্বৰ্ট কৰে, নহয় জানো? আৰু আমাৰ হাতত যদি পানী লাগি থাকে, যদি আমি কাৰেণ্টৰ বৰ্ডত আমি টাচ কৰোঁ, তেনেহ'লে আমাক শ্বৰ্ট কৰিব পাৰে। চ' ঠিক মানে এতিয়া আপোনালোকে গম পালে যে পানীত কাৰেণ্টে শ্বৰ্ট কৰে। চ' আমাৰ দেহত 60% নতুবা 70% পানী আমাৰ দেহত মজুত থকাৰ কাৰণে কি হৈছে, আমাৰ দেহত যদিহে কেনেবাকৈ কাৰেণ্ট লাগি যায় তেনেহ'লে আমাৰ দেহটো কাৰেণ্টে শ্বক কৰে। চ' সেইটো কাৰণে মানে কাৰেণ্টে আমাৰ মানুহক শ্বক কৰে। কিন্তু চৰাই চিৰিকটি এইবিলাকৰ যদি ক্ষেত্ৰত চোৱা যায়, তেওঁলোকৰ শৰীৰত মানে পানীৰ পৰিমাণটো কম থাকে, ঠিক আছে? চ' ইমানটোৱে আছিল আজিৰ ভিডিঅ'টি টপিকটি। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, ভিডিঅ'টো লাইক এণ্ড শ্বেয়াৰ কৰিব নাপাৰিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো টিপি থ'ব। মই যেতিয়া নেকি এটা নতুন ভিডিঅ' মোৰ চেনেলত আপলোড কৰিম, তাৰ নতুন যাতে সৰ্বপ্ৰথম আপোনাৰ মোবাইললৈ আহি যায়। এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকে মোৰ বহুত বহুত ধন্যবাদ। লগ পাম আকৌ নতুন দিনৰ ভিডিঅ' য'ত নেকি আপোনালোকে বহুত নজনা কথা জানিব পাৰিব। তেনেহ'লে আজিলৈ বাই, জয় অসম।